হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব গৈছে। যদি আপোনালোকে 2023 বৰ্ষৰ শেষৰ ফালে আৰু 2024 বৰ্ষত চৰকাৰী ঘৰৰ এপ্লাই কৰিছে, তেন্তে 2024 বৰ্ষৰ ফেব্ৰুৱাৰী মাহত নতুন এখন লিষ্ট প্ৰকাশ পাইছে। সেই লিষ্টত যদি আপোনালোকৰ নাম থাকে, তেন্তে আপোনালোকে এইবাৰ লাভ কৰিব 2,70,000 টকাৰ লগতে আপোনাৰ একাউণ্টখন ভেৰিফিকেশ্যন হৈছে নাই আৰু আপোনাৰ ফটোখন ভেৰিফিকেশ্যন হৈছে নাই সকলো ইনফৰ্মেশ্যনৰ লগত আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি চেনেলত প্ৰথমবাৰ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আপোনালোকে এনে ইনফৰ্মেটিভ ভিডিঅ'বোৰ ৰেগুলাৰ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। যিয়ে নহওক, আপোনালোকে সকলো তথ্যসমূহ জানিবলৈ আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব, PMAYG ৰিপৰ্ট বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব, আপোনালোকে সেই লিংকটোত ক্লিক কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনটো লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত যোনটো প্ৰথম লিংক আহিছে, আপোনালোকে জাষ্ট সেই লিংকটোৰ ওপৰত ক্লিক কৰি দিব। লিংকটোৰ ওপৰত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা কেঞ্চেল আৰু অ'কে দিব, আপোনালোকে অ'কে কৰি দিব। অ'কে কৰাৰ লগে লগে আপোনালোকে এনেকুৱা কেইবাখনো অপশ্যন চাব পাব, আপোনালোকে জাষ্ট তললৈ স্ক্ৰল কৰি যাব। স্কুল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, বেনিফিচিয়াৰী ডিটেইল ফৰ ভেৰিফিকেশ্যন। আপোনালোকে জাষ্ট এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে আপোনালোকৰ প্ৰথম ষ্টেটটো ছিলেক্ট কৰিব লাগে, আপোনালোকে ষ্টেটটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে আপোনালোকৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰিব লাগে, আপোনালোকে ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ ব্লকখন ছিলেক্ট কৰিব লাগে, আপোনালোকৰ ব্লকখন কৰি ল'ব। তাৰপিছত আপোনালোকৰ পঞ্চায়তখন ছিলেক্ট কৰি ল'ব। পঞ্চায়তখন ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ আহি যাব ইয়াৰটো, যিহেতু আমি 2023 বৰ্ষ, সেইবাবে আপোনালোকে তলৰ স্কুল কৰি 2023 বৰ্ষটো ওলাই আপোনালোকে 2023 বৰ্ষৰ ওপৰত ক্লিক কৰিব। তাৰপিছত আপোনালোকে যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনা মানে চৰকাৰী ঘৰৰ, সেইবাবে আপোনালোকে প্ৰথম অপশ্যনটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে ইয়াত এটা কেপচা চাব পাৰিছে, আপোনালোকে এই কেপচাটো আপোনালোকে এই বক্সত ভৰাই জাষ্ট আপোনালোকে ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তলৈ স্কুল কৰি যাব। স্কুল কৰি গৈ আপোনালোকে লিষ্টখন চাব পাৰে, আপোনালোকৰ ইয়াত নাম, ৰেজিষ্ট্ৰেশ্যন নম্বৰ আপোনালোকে চাব, ইয়াত 2023 বৰ্ষৰ লিষ্টখন হয়। তাৰপিছত আপোনালোকৰ ইয়াত সকলোৰে নাম নাথাকিব পাৰে, সেইবাবে আপোনালোকে ৰঙা কালাৰত আপোনালোকে ডাউনলোড PDF বুলি আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে তাৰপিছত আপোনালোকে যাৰ যাৰ ভেৰিফিকেশ্যন আছে আপোনালোকে এই লিষ্টত নাম পাই যাব। নাম পোৱাৰ পিছত আপোনালোকে চাব পাৰে এই লিষ্টখন 2023 বৰ্ষৰ হয়। তাৰপিছত আপোনালোকে যে ইয়াত ৰঙা কালাৰ আপোনালোকে চাব পাৰিছে AS বুলি নম্বৰটো আছে, যে AS আকৌ নম্বৰ আছে, এই নম্বৰটো আপোনালোকে লিখি ল'ব বা কপি কৰি ল'ব। কপি কৰি পুনৰ আকৌ এই পেজলৈ আহি ষ্টক হোল্ডাৰ বুলি আছে যে এই অপশ্যনটোত ক্লিক কৰি যোনটো IYPMG বেনিফিচিয়াৰী আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে যে নম্বৰটো লিখি দিছে বা কপি কৰি দিছে, সেই নম্বৰটো আপোনালোকে এই বক্সত ভৰাই আপোনালোকে জাষ্ট ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনালোকৰ বেংকৰ ডিটেইল, আপোনালোকৰ কিমান টকা সোমাইছে একাউণ্টত, কিমান তাৰিখে সোমাইছে, আপোনাৰ কোনখন বেংক দিয়া হৈছে, আপোনালোকৰ সম্পূৰ্ণ ডিটেইলসমূহ ইয়াত পাই যাব আপোনালোকৰ। আৰু আপোনাৰ ছেকেণ্ড কিস্তিটো কেতিয়া মই আপোনালোকে সম্পূৰ্ণ পাই যাব, যদি আপোনালোকৰ ছেকেণ্ড কিস্তি সোমাইছে সেইটো পাই যাব। আৰু আপোনালোকৰ ঘৰৰ পৰা আৰু কোনে কোনে কৰিছে তেওঁলোকৰ আপোনালোকে ইয়াত পাই যাব, সকলো আপোনালোকে ইয়াত পাই যাব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰি জনাব, মই তাৰ ৰিপ্লাই দিব চেষ্টা কৰিম। আৰু এটা কথা, আপোনালোকে যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। পুনৰ এটা লগ পাম নতুন ভিডিঅ'ৰ জৰিয়তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।